চাওক মই এতিয়া ক'লেই কিছুমান কথা মনত মই ক'লে দিগদাৰ হৈ যায়, কাৰণ মইতো কংগ্ৰেছৰ ভিতৰৰ খবৰ সব জানো, কংগ্ৰেছৰ ভিতৰৰ খবৰ সব জানো। দেৱব্ৰত শইকীয়াৰ চিঠিখন মই পঢ়িছোঁ, সেই চিঠিখনত তেখেতে কেইটামান গুৰুত্বপূৰ্ণ কথা কৈছে, সেইটো মই অস্বীকাৰ কৰিবই নোৱাৰোঁ, কাৰণ সেই ব্যক্তিকেইজনক মই চিনি পাওঁ। কিন্তু আজিৰ যি প্ৰদেশ কংগ্ৰেছ, তেওঁলোকে এই পুৰণা ব্যক্তিসকলক দায়িত্ব দিব নোখোজে, কাৰণ তেওঁলোকে কিবা কিবি দিব নোৱাৰে, কিবা কিবিটো তেখেত আপোনালোকে ৰাজীৱনত সুধি ল'ব, মানে পদ ল'বলৈ কিবা কিবি দিব লাগে। যিসকল পুৰণা কংগ্ৰেছৰ নেতা কৰ্মী, সেই কিবা কিবি দিব নোৱাৰে পদৰ কাৰণে, গতিকে যোনে যেতিয়া আহিছে, ক'ৰ পৰা কেতিয়া আহিছে কোনো ঠিকনা নাই, কিবা কিবি দিছে আৰু পদবী লৈ লৈছে। কংগ্ৰেছত এইটোৱে চলি আছে, কংগ্ৰেছৰ কথা ক'বলৈ আজিকালি দিগদাৰ, কাৰণ তেওঁলোকেতো এই মুহূৰ্ততো কওঁ 31 চনলৈকে, মই 26ও নকওঁ, 31 মানে 37 চনলৈকে ছিট ক'তো খালী নাই, 37 চনলৈকেতো দিছপুৰত তেওঁলোকে আহি শাসনভাৰ ল'ব নোৱাৰে, তাৰ পাছৰ কথা মই নকওঁ। অন্ততঃ অহা আৰু 13 বছৰত, মানে 2 বছৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ইতিমধ্যে মুখ্যমন্ত্ৰী হ'ল, আৰু 13 বছৰলৈকে অসমত মুখ্যমন্ত্ৰীৰ আসনো খালী হৈ থকা নাই, অসম চৰকাৰ বা দিছপুৰৰ স্থানবিলাকো খালী হৈ থকা নাই। গতিকে তেওঁলোকে ভাবি লাভো নাই, তেওঁলোকৰ ওপৰত বহুত কিবা ক'ব লগা আছে বুলিও ভবা নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।